नमस्कार टाइम्स गुवाहाटी स्वागत जानाइछो स्टुडियोत मैं आसो पुलकनाथ खुखबर केवल दुखियाई नहय এই লোকসকলেও আয়ুষ্মান ভাৰত আঁচনিৰ সুবিধা লাভ কৰিব পাৰিব। প্ৰতিজন নাগৰিকে আয়ুষ্মান ভাৰতৰ সুবিধা লাভ কৰিব পাৰিব। আয়ুষ্মান ভাৰত আঁচনিৰ যোগেদি দেশৰ দুখীয়া শ্ৰেণীৰ লোকসকলে উন্নত স্বাস্থ্য যতনৰ সা সুবিধা লাভ কৰিব। কিন্তু এতিয়া এই আঁচনি কেৱল দুখীয়াসকলৰ কাৰণে সীমাবদ্ধ হৈ থকা নাই, দৰিদ্ৰ সীমাৰেখাৰ ঊৰ্ধৰ নাগৰিকসকলেও ইয়াৰ সুবিধা লাভ কৰিব পাৰিব। सरकार এই প্ৰস্তাৱৰ অনুমোদন ইতিমধ্যে জনায়ছে। চৰকাৰে আয়ুষ্মান ভাৰতৰ যোগেদি দেশৰ 10.74 কোটি পৰিয়ালৈ বিনা খৰচত 5 লাখ টকালৈকে যোগান ধৰিছে। ৰাষ্ট্ৰীয় স্বাস্থ্য কৰ্তৃপক্ষই এতিয়া মিছিং মিডল অৰ্থাৎ ঢুকি নোপোৱা আঁচনিবোৰক ঢুকি পাবলৈ এই আঁচনিখনলৈ এক সেউজ সংকেত দিছে। আয়ুষ্মান ভাৰত আঁচনিৰ সম্প্ৰসাৰণে সেইসকল লোকক উপকাৰ সাধন কৰিব যিসকল আত্মনিয়োজিত বৃত্তিধাৰী ক্ষুদ্ৰ আয়ৰ ব্যৱসায়ী অৰ্থাৎ অনিয়মিত খণ্ডত কাম কৰা লোক তেওঁলোকে এই সুবিধা লাভ কৰিব। চৰকাৰে কৈছে যে আঁচনিখনৰ পাইলট প্ৰজেক্টৰ দৰে মিছিং মিডল লোকসকলক দিয়া হ'ব। তাৰপিছত কি হ'ব নহ'ব আমি সকলোখিনি গম পাম। আটাইবোৰ স্বাস্থ্য আঁচনিয়ে এই আয়ুষ্মান ভাৰতক সামৰি ল'ব। ইয়াৰ বাহিৰেও ৰাষ্ট্ৰীয় স্বাস্থ্য কৰ্তৃপক্ষ পৰিষদে কৰ্মচাৰীসকলৰ কাৰণে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন যোজনাৰ লগতে কেন্দ্ৰৰ বৰ্তমান স্বাস্থ্য আঁচনিবোৰৰ চামিলকৰণক অনুমোদন জনাইছে। ই চৰকাৰী স্থায়ী আৰু ঠিকাভিত্তিক কৰ্মচাৰীসকলকো সামৰি লৈছে। টাইমছ গুৱাহাটী চোৱাৰ বাবে ধন্যবাদ। আজিলৈ বিদায় হৈছোঁ।